লক্ষিমপুৰৰ বগী নদীত বন বিভাগৰ অভিযানত জব্দ কৰিলে অৰ্ধ শতাধিক টকাৰ চোৰাং শিমলুকাত। ভীমপৰাৰ পৰা লক্ষিমপুৰ জিলা সদৰৰ বিভিন্ন স্থানলৈ চোৰাংকৈ সৰবৰাহ কৰিবলৈ বিহদিয়া ঘাটত মজুত কৰা অবৈধ কাঠ বুধবাৰে বন বিভাগে জব্দ কৰে। লক্ষিমপুৰ জিলা আঞ্চলিক বন বিষয়াৰ নেতৃত্বত চলিছিল এই অভিযান। উল্লেখযোগ্য যে লক্ষিমপুৰ জিলাৰ ভীমপৰা পঞ্চায়তৰ বিভিন্ন ঠাইৰ পৰা জিলা সদৰলৈ নিতৌ সৰবৰাহ হয় চোৰাং শিমলুকাত। এই সন্দৰ্ভত বিভিন্ন সময়ত লক্ষিমপুৰ জিলাৰ বিভিন্ন সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ কৰি আহিছে যদিও এইবোৰক গুৰুত্ব প্ৰদান কৰা নাছিল বন বিভাগে। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে বুধবাৰে পুৱতি নিশাৰ পৰাই সোৱণশিৰি নদীৰ দুয়োপাৰে অভিযান চলাই দুটা স্থানৰ পৰা কাঠখিনি জব্দ কৰে বন বিভাগে। ইয়াত কাঠ আমি 30টা ভীম পাইছোঁ। মই কিমান হ'ব আনুমানিক? 30টা আনুমানিক কিমান ছেফটি মান ল'ব? 120 ছেফটিৰ কম নহয়, বেছি হ'ব নেকি? আমি মেজাৰমেণ্ট কৰিলে একজেক্ট ক'ব পাৰিম, কিন্তু আমাৰ অনুমানিক আৰু মোৰ অনুমানিক 120 ছেফটি কাঠ হ'ব। আচ্ছা, এই কেনেকৈ খবৰ পালে আপুনি? খবৰটো মানে ৰাতিপুৱাৰ পৰা ঘূৰি আছোঁ, ক'ত কাঠ নিয়ে, ক'ৰ পৰা নিয়ে, কেনেকৈ নিয়ে, ঘূৰোঁতে সোৱণশিৰি ইফালেও গ'লোঁ, গৈ ভূৰ ভণ্ডাৰ সুধিলোঁ কিছুমান মানুহক। মোৰ লগত এজন ল'ৰা আছে, তেওঁ মিচিং দোৱানতে মানুহক সুধিছে, সোধ পোছ কৰোঁতে মোক ক'লে, তেওঁলোকে ক'লে যে এইটো কাঠটো সেই সিফালে হ'ব পাৰে, ইফালে মানে বগীনদী ঘাটত হ'ব পাৰে, সেইটো বিদিয়া ঘাটটো এবাৰ চেক কৰি চাওক বুলি ক'লে। তেতিয়া ততাতৈয়াকৈ তাৰপৰা ঘূৰি বিদিয়া ঘাটলৈ মক কৰিলোঁ। আহি ইয়াত দেখিলোঁ এখন ট্ৰেক্টৰে এই নদীৰ পৰা তাৰমানে ৰছী দি বান্ধি মানুহে ঠেলি ঠেলি দিছে আৰু উঠাই দিছে, টানি টানি ওপৰত উঠাই আছে। তো ইয়াতে 10-12জনমান মানুহ আছিলে আৰু ওপৰতো তেনেকৈ মানুহ থিয়ে আছিল। তো অলপ সময় পিছতে তেওঁলোকে কেনেকৈ গম পালে জানো মই ফৰেষ্টৰ মানুহ বুলি। তাৰপিছত আপুনি ফৰেষ্টৰ মানুহ নেকি, ক'ত আহিছে, কি কৰিব, এনেকুৱা কিছুমান প্ৰশ্ন আৰু। এতিয়া মই কৈছোঁ নহয়, মইতো ইয়াত আহিছোঁ, আপোনালোকে এইবিলাক ক'ৰ পৰা আনিছে, কি কথা বোলে হেৰি নহয়, এইটো আমাৰ বাৰী কাঠ, আমাৰ চাপৰি কাঠ, এনেকুৱা ধৰণৰ মানে কথা। এইটোতো নিব লাগিব আমাৰ ডিপাৰ্টমেণ্টে, এইটোতো আপোনালোকৰ পাৰ্মিশ্যন নহয়, কাঠটোতো এনেকৈ ল'ব নোৱাৰে। কোৱাৰ পিছত কেনেকৈ নিয়ে চাম নহয় বোলে, মানে অলপ সিহঁতে দম্বালি দিলে, দম্বালি মাৰিছে সিহঁতে, তাৰমানে আমাৰ বাৰী কাঠ আমি নিম, আপুনি কাঠ ধৰিবলৈ আহিছে, মানে মানে গৰম আৰু। মই বোলো মই কাজিয়া কৰিব অহা নাই দেই, মই লিগেলটোহে ক'বলৈ আহিছোঁ। সেইবুলি কৈ মই লাহেকৈ আঁতৰি গছৰ তললৈ গুচি গ'লোঁ আৰু লগে লগে ফোন কৰিলোঁ আমাৰ আঞ্চলিক বন বিষয়াক, ক'লোঁ, লগতে জনালোঁ চাৰিওফালে আমাৰ বাকী বিদবিলাকতো। তেতিয়া তেওঁলোক ততাতৈয়াকৈ ইয়াত আহি উপস্থিত হৈছেহি। উপস্থিত হোৱাৰ কাৰণে মানুহখিনি অহাৰ গম পায়েই তেওঁলোকে ইয়াৰ পৰা আঁতৰি গুচি গৈছে। কাঠখিনি ক'ৰ পৰা আনিছিলে একচুৱেলি? কাঠখিনি তেওঁলোকে আনিছে এই চাপৰিৰ পৰা, এই চাপৰি এইফালে যিবিলাক চাপৰি, যিবিলাক শিকোনো গছ বৰ ডাঙৰ ডাঙৰ কুণ্ডাবিলাক দেখিছে, দুই এটা কুণ্ডাহে বা হেৰি প্লেটহে ডাঙৰ, 12x12 পৰিছে। দৈনিক সৰবৰাহ কৰা কথাটোত মই হেৰি নকৰোঁ, নুই নকৰোঁ, এইকাৰণে যিহেতু মই নিজে তাত দেখা নাই, আনহাতে দি এইটো ক'ব নোৱাৰোঁ, নিনিয়ে বুলি ক'ব নোৱাৰোঁ, যিহেতু পাব্লিকে কোনোবাই দেখি পেলাই যদি কৈছে, আমি যিমান দূৰ প্ৰমাণ নোপোৱালৈকে তেওঁ কথাটো বিশ্বাস কৰি থাকিম। যেতিয়া আমি প্ৰমাণ পাম তেতিয়া কিমান দৈনিক নিয়ে নিনিয়ে, তেতিয়াতো আমাৰ কণ্টিনিউ এইটো তহলদাৰী হ'ব। ইয়াত এইটো আমাৰ এতিয়া আলোচনা হৈ গৈছে আৰু আমি নিজেও নিজৰ কৰ্তব্যটো গাফিলতি কৰি লাভ নাই, আমাৰ নিজৰ কামখিনি আমি কৰিম সেইটোহে জানো, কাৰণ চাকৰি কৰিছোঁ যেতিয়া আমাৰ কৰ্তব্য কৰিবই লাগিব। সেইদিনাখন কিন্তু আপোনালোকক খবৰ দিয়া হৈছিল? খবৰ দিছিলে আপুনি তেতিয়া। সেই মুহূৰ্তত কি হ'ল, মই স্কুলৰ মানে এই প্লানটেশ্যনৰ কামত ব্যস্ত আছিলোঁ, পিছত মই কথাটো পাহৰি গ'লোঁ। পাহৰি যোৱাৰ পিছতো মই সোণোৱালক মই পিছত ফোন কৰি সুধিছোঁ যে বস্তুটো কি আছিলে। তাৰপিছত তেখেতে যেতিয়া কৈছে আজি ৰাতিপুৱাই মই 6টা বজাতে আহি পেলাই ওলাইছোঁহি, ওলাই মই উত্তৰত ঘূৰি ফুৰিছোঁ, ঘূৰি ফুৰি আহি লাষ্টত এই জেগাত উপস্থিত হৈ কাঠখিনি কৰায়ত্ব কৰিবলৈ সক্ষম হ'লোঁ। এনে আনুমানিক মূল্য কিমান হ'ব কাঠখিনি? আনুমানিক মূল্য কমেওতো আজি বজাৰত যদি 500 টকা হয়, 80 ছেফটি কাঠৰ দামটো যথেষ্ট হ'ব। 1200-1400 আছে 1 ছেফটি, 1 ছেফটি শিমলু কাঠৰ, কিন্তু কাঠৰ ভেলুটো ময়ো নাজানো বাৰু। যি নহওক, 120 ছেফটি কাঠৰ মূল্য আপোনাৰ হিচাপত, মোৰ হিচাপত ধৰি লওক মোটামুটিতো 50-60 হাজাৰ টকাটো মামুলি কথা আৰু, তেনেকুৱা এটা মূল্য হ'ব। লক্ষিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।